দুদিনীয়া ভ্রমণসূচীৰে দেওবাৰে মাজুলীত উপস্থিত হয় ৰাজ্যপাল জগদীশ মুখী আৰু তেখেতৰ পত্নী নিমাতী মাজুলী ফেৰী সেৱাৰ জৰিয়তে মাজুলীলৈ আহিল অসমৰ ৰাজ্যপাল জগদীশ মুখী আৰু তেখেতৰ পত্নী এটা চৰকাৰী কাৰ্যসূচী আৰু এটা ব্যক্তিগত ভ্ৰমণলৈ মাজুলীত উপস্থিত হয় সপৰিবাৰে ৰাজ্যপালগৰাকী ইতিমধ্যে গড়মূৰস্থিত আৱৰ্ত ভৱনত জিৰণি লৈ আছে ৰাজ্যপালগৰাকীয়ে মাজুলীৰ পৰা শচীন বৰা ৰিপৰ্ট অসমাদিত্য।